বৰষা ৰাণী বিষয়া মাতৃ হ'বলৈ ওলাইছে। তেখেতে নিজৰ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে, হোৱাটছআপৰ এটা ষ্টেটাছত শ্বেয়াৰ কৰিছে আৰু ষ্টেটাছটোত আছিলে এখন বেবীৰ ফটো আৰু সেই ফটোখনৰ তলত লিখা আছিলে মেক এ ড্ৰিম কাম ট্ৰু। মানে ইয়াৰ দ্বাৰা বুজা যায় যে লোক মাতৃ হ'বলৈ ওলাইছে। আৰু বহু অপেক্ষাৰ অন্তত মোহময়ী অভিনেত্ৰী মাতৃ হ'বলৈ ওলাইছে বৰষা ৰাণী বিষয়া। নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোকৰ সকলোৰে ভালে আছে। তো বন্ধুসকল, নিজৰ অভিনয়েৰে দৰ্শকক মনোৰঞ্জন দি অহা, নিজৰ অভিনয়ৰ জৰিয়তে দৰ্শকৰ হৃদয়ৰ স্থান দখল কৰা মোহময়ী অভিনেত্ৰী বৰষা ৰাণী বিষয়া। বৰষা ৰাণী বিষয়া আপোনালোকে সকলোৱে চিনি পায়। নিজৰ অভিনয়ৰ জৰিয়তে দৰ্শকৰ হৃদয়ত এক স্থান দখল কৰা মোহময়ী অভিনেত্ৰী বৰষা ৰাণী বিষয়া। বৰষা ৰাণী বিষয়াক আপোনালোকে সকলোৱে চিনি পায়। বৰষা ৰাণী বিষয়াৰ নিজৰ অভিনয়ৰ যোগেদি দৰ্শকৰ হৃদয়ত এক স্থান দখল কৰা, দৰ্শকক মনোৰঞ্জন দি আহিছে। এইগৰাকী অভিনেত্ৰী বৰষা ৰাণী বিষয়ে খুবেই ভাল খবৰ আহিছে। এই খবৰটো আপোনালোকক দিবলৈ ওলাইছে। তাৰ আগতে আপোনালোকে বৰষা ৰাণী ভাল পোৱাসকলে প্লিজ আপোনালোকে মোৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি জনাব। তেন্তে বলকচোন আপোনালোকৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। বহু অপেক্ষাৰ অন্তত বৰষা ৰাণী বিষয়ে মাতৃ হ'বলৈ ওলাইছে বৰষা ৰাণী বিষয়া। হয় বন্ধু-বান্ধৱীসকল, তেওঁৰ এই নতুন যাত্ৰাটো যেন তেওঁৰ জীৱনৰ অভিজ্ঞতা হ'ব। বৰষা ৰাণী বিষয়াই তেওঁৰ ফেচবুক পেজত কিছুদিনৰ আগতেই তেওঁ ফটো আপলোড কৰা দেখা গৈছিল। ভিডিঅ'টো অভিনেত্ৰীৰ কমেণ্ট বক্সত সকলোৱে মাতৃ হ'বলৈ অভিনন্দন জনাইছিল। আৰু অভিনেত্ৰীগৰাকীক শুভেচ্ছা জনোৱা দেখিবলৈ পোৱা গৈছে। সঁচাকৈ অভিনেত্ৰীগৰাকী মাতৃ হ'বলৈ ওলাইছে, এই বিষয়ে অভিনেত্ৰীগৰাকীয়ে কোনো স্পষ্টকৰণ কৰা নাই। তো বন্ধু-বান্ধৱীসকল, অভিনেত্ৰীগৰাকীয়ে সঁচাকৈ মাতৃ হ'বলৈ ওলাইছে তেন্তে তেওঁলৈ শুভেচ্ছা থাকিল। বৰষা ৰাণী বিষয়ে এই অভিনেত্ৰীৰ আন এটা আৰু ভাল খবৰ হ'ল যে নতুন ছবি যৌৱনে আমনি কৰে পাৰ্টটোক লৈ পুনৰ উভতি আহিছে। এই ছবিখনক লৈ তেওঁলোকৰ এই যৌৱনী আমনি কৰে এই দ্বিতীয় খণ্ড। নতুন ছবিখনত দৰ্শকসকলে নতুন কাহিনীৰ সৈতে পৰিচিত হ'ব পাৰিব। বৰষা ৰাণী বিষয়া আগৰ দৰে এই ছবিখনতো শক্তিশালী অভিনয়েৰে দৰ্শকসকলৰ মন জয় কৰিবলৈ সক্ষম হ'ব। শেষত আমি আমাৰ চেনেলৰ পৰা বৰষা ৰাণী বিষয়াক বহুত শুভেচ্ছা জনালোঁ। তো মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। তো ঠিক আছে, বাই বাই। নতুন এটা ভিডিঅ' আপোনালোক লগ পাম। তো